নমস্কাৰ প্ৰিয় দৰ্শকসকল, এটা সুন্দৰ ৰাতিপুৱাৰ সৈতে মই অৰ্চনাই অৰ্চনাৰ বিভিন্ন শিতানত পুনৰ হাজিৰ হৈছোঁ আন এক ৰেচিপিৰ সৈতে। আপোনালোক নিশ্চয় ভালেই আছে আৰু ময়ো ভালেই আছোঁ বৰ্তমানলৈকে বাৰু। আৰু ৰেচিপিটি আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ এটা প্ৰাকৃতিক পৰিৱেশ। দেখিছেনে ৰাতিপুৱাৰ সময় ইমান ধুনীয়া লাগিছে এই পৰিৱেশটো। ভাবিলোঁ আপোনালোকৰ লগতো ৰেচিপিটি বনোৱাৰ আগতে এই পৰিৱেশটো শ্বেয়াৰ কৰোঁ, নিশ্চয় আপোনালোকেও ভাল পাব, মোৰো ভাল লাগিব আপোনালোকক শ্বেয়াৰ কৰি। কিয়নো মনটো বৰ দুখেৰে ভৰি থাকিলেও কিছুমান পৰিৱেশে মনটো আনন্দ কৰি তোলে, দিনটো শুভময় কৰি তোলে। আৰু তাকেই কামনা কৰিছোঁ। এতিয়া আহক ৰেচিপিটি আৰম্ভ কৰোঁ। বজাৰত একেবাৰে সহজতে পোৱা এবিধ পাচলি হ'ল ৰঙালাও। আজি মই আপোনালোকক এই ৰঙালাওটোৰে ৰেচিপি দিবলৈ গৈ আছোঁ অতি কম খৰচৰ ভিতৰতে, একেবাৰে কম সময়ৰ ভিতৰত হ'ব পৰা এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। নিশ্চয় আপোনালোকে ভাল পাব এই ৰেচিপিটি। আলু, চয়াবিন আৰু অন্যান্য পাচলিসমূহৰ লগত লগ লগাই ৰঙালাও আপোনালোকে সকলোৱে নিশ্চয় খাইছে, কিন্তু আজি মই যিটো পদ্ধতিত ৰঙালাও ৰেচিপিটি বনাম আপোনালোকে খাই খুবেই টেষ্টি পাব। এবাৰ বনাই চাবচোন মই বনোৱা ধৰণে। এই ৰেচিপিটি বনাবৰ কাৰণে প্ৰথমে মই ৰঙালাওটোৰ বাকলিখিনি গুচাই লৈছোঁ আৰু ইয়াৰ ভিতৰত থকা গুটিৰ সৈতে কোমল অংশখিনিও গুচাই লৈছোঁ আৰু এয়া মিডিয়াম চাইজত টুকুৰা কৰি লৈছোঁ। আৰু এইখিনিতে ৰেচিপিটি বনাবৰ কাৰণে সামগ্ৰীখিনি যোগাৰ কৰি লৈছোঁ। এয়া হ'ল বন ধনিয়া আৰু এয়া দুখিলা তেজপাত লৈছোঁ, আদা পেষ্ট আৰু এয়া পিঁয়াজ, কেইফুটামান নহৰু বাকলি গুচাই লৈছোঁ আৰু কেঁচা জলকীয়া, শুকান জলকীয়া এইখিনি লৈছোঁ সামগ্ৰী। আৰু এই সামগ্ৰীখিনিৰে আজি মই ৰেচিপি বনাম। আৰু অপশ্যনেল হিচাপে লৈছোঁ দুমুঠিমান মচুৰ দাইল। এই মচুৰ দাইলখিনিও খুব ধুনীয়াকৈ ধুই লৈছোঁ। আৰু এইখিনি হ'ল কাটি লোৱা ৰঙালাওখিনি। আৰু এইখিনিৰে মই এতিয়া ৰেচিপি বনাবৰ কাৰণে কিটচেনলৈ গৈ আছোঁ। ব'লক কিটচেনলৈ যাওঁ আৰু এই ৰেচিপিটি বনাবৰ কাৰণে আৰম্ভ কৰিছোঁ। প্ৰথমে মই গেছটো অন কৰি এয়া কেৰাহীটো পাতি দিছোঁ আৰু কেৰাহীটো গৰম হৈ যোৱাৰ পিছতে ইয়াতে মই অলপমান সৰহ পৰিমাণে মিঠাতেল ঢালি দিছোঁ। এই ভাজিকণ বনাব লাগিলে অলপ মিঠাতেল সৰহীয়াকৈ লাগে, গতিকে এয়া মই মিঠাতেল অলপ সৰহীয়াকৈ দিছোঁ। আৰু মিঠাতেলটো গৰম হৈ যোৱাৰ পিছতে ইয়াতে মই অলপ গোটা জিৰা আৰু অলপ পাঁচফোৰণ ব্যৱহাৰ কৰিছোঁ। এতিয়া মই পিঁয়াজ কাটি থোৱা যিখিনি পিঁয়াজ আছিলে সেইখিনি তেলখিনিত এড কৰিছোঁ আৰু নহৰু ফুটা ব্যৱহাৰ কৰিছোঁ। লগে লগে ইয়াতে আকৌ ঢালি দিছোঁ আদাৰ পেষ্ট, শুকান জলকীয়াকেইটা, কেঁচা জলকীয়াকেইটা আৰু তেজপাত দুখিলা। এতিয়া হেতাখনৰে অলপ লাৰি দিছোঁ ৰঙচুৱা হোৱালৈকে। পিঁয়াজখিনি ৰঙচুৱা হৈ যোৱাৰ পিছত ইয়াত বনাবলৈ অনা মই ৰঙালাও কাটি থোৱাখিনি বাকি দিছোঁ। আৰু ৰঙালাওৰ পিছতে মই ইয়াতে বাকি দিছোঁ অপশ্যনেল হিচাপে ধুই আনি থোৱা মচুৰ দাইলখিনি। দুমুঠি মচুৰ দাইল মই ধুই থৈ দিছিলোঁ আগতে। আপোনালোকে এই মচুৰ দাইলখিনি যদি ব্যৱহাৰ কৰে অপশ্যনেল হিচাপে, আগতে তিয়াই নথ'ব, লগে লগে ধুই আনি লগে লগে ইয়াতে ৰঙালাওৰ লগত ব্যৱহাৰ কৰিব। এতিয়া হেতাখনেৰে লাৰি দিছোঁ আৰু ইয়াৰ লগে লগে মই ইয়াত মোৰ প্ৰয়োজন মতে নিমখ আৰু হালধি ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও আপোনালোকৰ প্ৰয়োজন মতে নিমখ হালধি ব্যৱহাৰ কৰিব। এতিয়া হেতাখনেৰে অলপ ধুনীয়াকৈ আটাইখিনি মচলা মিক্স হৈ যোৱাকৈ লাৰি দিয়ক আৰু ঢাকনিখন মাৰি দিয়ক। প্ৰায় 4-5 মিনিটমানৰ পিছত ঢাকনিখন গুচাই ইয়া চালোঁ ৰঙালাও আৰু দাইলকণ কোমলিবলৈ লৈছে আৰু হেতাখনেৰে আকৌ এবাৰ লাৰি দিলোঁ। যিহেতুকে ইয়াতে পানী দিয়া নাই গতিকে ঘনাই লাৰি থাকিব লাগে। আৰু এইখিনিতে মই আগতে গুড়ি কৰি থোৱা জালুক এচামুচ ব্যৱহাৰ কৰিছোঁ আৰু ৰেড চিলি ব্যৱহাৰ কৰিছোঁ এচামুচ। আৰু এই আটাইখিনি মচলা মিক্স হৈ যোৱাকৈ হেতাখনেৰে লাৰি দিয়ক। আৰু লাৰি হৈ যোৱাৰ পিছত কিছু সময়ৰ কাৰণে পুনৰ ঢাকনিখন মাৰি দিয়ক। আৰু প্ৰায় 6-7 মিনিটমানৰ পিছত ঢাকনিখন গুচাই চালোঁ। এয়া আপোনালোকে দেখিছেনে ইমান সুন্দৰকৈ কোমলি গৈছে, প্ৰায় ৰেডি হৈ গৈছে আমাৰ ৰেচিপি। আৰু এইখিনিতে মই আগতে কাটি থোৱা ধনিয়াৰ পাতখিনি ব্যৱহাৰ কৰিছোঁ আৰু টেষ্টিৰ কাৰণে চাহী গৰম মচলা অকণ ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া এইখিনি সম্পূৰ্ণভাৱে আটাইখিনি মিক্স হৈ যোৱাকৈ এটাখনেৰে লাৰি দিছোঁ আৰু মোৰ ৰেচিপি তৈয়াৰ হৈ গ'ল ইতিমধ্যে। আৰু এইখিনিতে মই গেছটো অফ কৰিছোঁ। অফ কৰি পুনৰ ঢাকনিখন মাৰি 2 মিনিটমানৰ কাৰণে কেৰাহীতে ৰাখি দিছোঁ। আৰু 3 মিনিটমান এনেকৈ ঢাকনিখন মাৰি ৰখাৰ পিছত এয়া আকৌ ঢাকনিখন গুচাই আমাৰ খোৱাৰ সুবিধাৰ কাৰণে এটা বাৱেলত ভাজিকণ নমাই লৈছোঁ। একেবাৰে পানী নিদিয়াকৈ বনোৱা এটা ৰঙালাওৰ শুকান ভাজি এয়া। খাবলৈ খুব টেষ্টি।
আৰু এয়া আমাৰ ৰেডি হৈ গ'ল ৰঙালাওৰ ৰেচিপি এটা সম্পূৰ্ণ বেলেগ পদ্ধতিত বনোৱা এটা ৰঙালাওৰ ৰেচিপি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ কেনেকুৱা দেখিছে বাৰু খাবৰ কাৰণে খুব নিশ্চয় টেষ্টি হ'ব এবাৰ বনাই খাব আপোনালোকে কেনেকুৱা পায় কমেণ্টত জনাব আপোনালোকৰ বহুমূলীয়া কমেণ্টসমূহ মোৰ সঁচাকৈয়ে বহুত ভাল লাগে আৰু আগুৱাই যোৱাটো বহুত সহায় হয় নতুনকৈ আৰম্ভ কৰিছোঁ মোৰ এই চেনেলটি গতিকে আপোনালোকৰ মৰম আদৰ মোৰ সদায় প্ৰিয় হয় আৰু গঠনমূলক আপোনালোকৰ পৰামৰ্শসমূহ পালে ময়ো আগুৱাই যাবৰ কাৰণে সুবিধা হয় আপোনালোকৰ মৰম চেনে মোৰ আশীৰ্বাদ হয় গতিকে আপোনালোকে মৰম যথেষ্টখিনিয়ে দিছে আৰু দি যাওক আপোনালোকৰ বোৱাৰী বুলি ছোৱালী বুলি আপোনালোকৰ ওচৰৰে ছোৱালী আপোনালোকৰ ওচৰৰে বোৱাৰী বুলি আপোনালোকে মোক গ্ৰহণ কৰক মোৰ চেনেলটোক গ্ৰহণ কৰক মোৰ নিশ্চয় ভাল লাগিব পুনৰ এনেকুৱা ধৰণৰ নতুন নতুন ৰেচিপি বা অন্যান্য ভিডিঅ'ৰ সৈতে মই লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে অৰ্চনাই অৰ্চনাৰ বিভিন্ন শীতানৰ পৰা আজিলৈকে বাই বাই টেক কেয়াৰ লাভ ইউ অল বাই বাই।